Hello everyone, welcome back to another video. Apnaloke sokoluke swagatam janaisu amar notun eti video le. Rati pai video to start korisu karon aji eta moi khai bhal pao special bostu banabole loisu. Apnaloke dekha jam simple hoy kintu khai khub beshi tasty lage. Ki jahi ya kahi dhua lale efale tel dilue apnaloke dekhai goisu sai thakok video to. Eya alu kati loisu efale piyaj aro norohingo ar eya hoise sabudana. Eya norohingo khini di mar prothome norohingo khini dhuniyake bhajilam. নৰহিংহ খিনি ভাজি হোৱাৰ পাছত ইয়াতে মই দি দিম পিঁয়াজ খিনি ভাজি হোৱাৰ পাছত ইয়াতে মই এতিয়া দিম আলু আৰু পিঁয়াজ একেবাৰে মানে পিঁয়াজ খিনি ৰঙা কৰিব নালাগে তাৰ আগতে আলু খিনি দি দিব লাগে তাৰপিছত আলু আৰু পিঁয়াজ ইতে ধুনিয়াকে গুটেই খিনি মই ভালদৰে ভাজি লম মানে আলু খিনি হিজা লৈকে একদম ধুনিয়াকে ভাজি লম আৰু আলু খিনি ইতে ধুনিয়াকে হিজি গল তাৰপিছত মই ইয়াতে সাগুদানা খিনি দি দিছো এখিনি দি এতিয়া মই অলপ সময়ৰ কাৰণে গোটেইখিনি ধুনীয়াকৈ ভাজি থাকিম আৰু এই আমাৰ সাগুৰ হালোৱা একদম ৰেডি হৈ গ'ল দেখিছেনে দেখিবলৈ যিমান টেষ্টি খাবলৈও বহুত বেছি টেষ্টি হয় হেল্ল' এভৰিৱান সাগু হালোৱা বনোৱা আজি পাঁচদিনমান হৈ গ'ল সেইদিনাখনে ভিডিঅ' কৰিলোঁ আৰু তাৰপিছত মই আকৌ ভিডিঅ' কৰা হোৱা নাই বাকী এতিয়া ঘৰত কোনো নাই মাহঁতে সব গৈছে মেডিকেলত দাঁত দেখুৱাবলৈ শদিয়াৰ মাও আহিছে মানে আমাৰ বাৰ শাহুৱেক তেখেতো আহিছে মা আৰু দাঁতৰ প্ৰব্লেম গোটেইখিনি একেলগে গৈছে পোহৰ আৰু মই ঘৰত আছোঁ ভাবিলোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আপোনালোকক দেখুৱাম বাৰু মই দুটামান বস্তু বনাবলৈ লৈছোঁ আৰু বনাই আছোঁ ভাবিছোঁ মই যদি দেখুৱাওঁ এনেকুৱা মই যোনটো বস্তু মানে বনাইছোঁ ডি আই ৱাই কৰিছোঁ চবৰে ঘৰতে আছে বুলিয়ে ক'ব পাৰি মেক্সিমাম মানুহৰ ঘৰত আছে যিসকলে ইলেক্ট্ৰিক কেটলি ইউজ কৰে আৰু সেই ইলেক্ট্ৰিক কেটলটো আমাৰ মানে বেয়া হৈয়ে যায় বহুত দিন নাযায় তো তেতিয়া মই কেনেকৈ ডি আই ৱাই কৰিছোঁ সেইটো আপোনালোকক দেখুৱাওঁ বুলি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ চাই থাকক মাইকী মানুহৰ সঁচা মানে পাকঘৰৰ কাম কেতিয়াও শেষ নহয় বুলি ক'ব লাগিব চিন্তা কৰকচোন ৰাতিপুৱা উঠোঁ আমি খাওঁ আকৌ দুপৰীয়া খাওঁ আবেলি খাওঁ মানে গধূলি সময়ত চাহ খাওঁ আকৌ ৰাতি ভাত খাওঁ শুই যাওঁহে আকৌ ৰাতিপুৱা উঠি খাবলৈ হয় অকল খোৱাখিনিয়ে চিন্তা কৰি থাকিব লাগে মানে সঁচা চাকৰি কৰিলেও টিফিন বনাই লৈ যাব লাগে মানে ঘৰত থাকিলেও অকল খানাৰ কথাই ভাবি থাকিব লাগে বাকী চব কাম কৰিও মানে খোৱাটোত বেছি গুৰুত্ব দিব লাগে একচুৱেলি খোৱা খাই বৈ আমি জীয়াই আছোঁ কিন্তু মানে ভাবিলে চাগে প্ৰত্যেকগৰাকী ঘৰত থকা গৃহিণীয়ে ভাবে এনি টাইম খোৱাৰ কথাই ভাবি থাকিব লাগে আজি খালোঁ কাইলৈ কি খাম আলহী আহিব আলহীক কি খুৱাম এতিয়া মই ভাত পানী বনাই আজৰি হ'লোঁ যিহেতু চব কৈছে ডক্টৰৰ ওচৰত গৈছে আকৌ এতিয়া মই হ'লেও পাকঘৰতে সোমাই আছোঁ গাখীৰ পগাই আছোঁ তাৰপিছত মই ভাত খোৱা নাই এতিয়া মই ভাত খাম খাই উঠি আকৌ মই পোহৰলৈ বনাব লাগিব সি এতিয়া শুই আছে ৰাতিপুৱা জলপান খালে তাৰপিছত এতিয়া সেই ভাত খাব উঠি তাৰ কাৰণে আকৌ ভাত বনাম তাৰপৰা মাহঁতে আহি পাবই আকৌ মাহঁতে কিবা এটা খাব তাৰপৰা সন্ধিয়া হ'ব আকৌ চাহ খাম সঁচা মানে অকল খোৱাখিনিয়ে কথা ভাবি থাকিব লাগে বতৰ কাৰ কাৰ ভাল লাগিছে আপোনালোকৰ কওকচোন সঁচা মানে কেনেকুৱা গৰম পেলালে কেনেকুৱা গৰম মানে ভাবিব নোৱাৰা গৰম এইবছৰ ডিব্ৰুগড়ত বেলেগ ক'ত ক'ত হৈছে ক'ব নোৱাৰোঁ কিন্তু ডিব্ৰুগড়ত মানে একদম অতিমাত্ৰা বুলি কৈছে বহুত বেছি গৰম হৈ গৈছে কিন্তু এতিয়া একদম গাবোৰ হাত পৰি গৈছে বৰষুণ দিয়াৰ কাৰণে গাখীৰ পগালে একদম সুচত থাকিব লাগে মানে কি বুলি কয় নহয় নজৰ হাতী তো দুৰ্ঘটনা ঘাটি বুলি কয় চাই থাকোঁ চাই থাকোঁ এক ছেকেণ্ডো যদি কিবা এটা কৰিবলৈ যায় যে ভিডিঅ'বোৰ বনাই জমনি সঁচাকৈ মানে সেইখিনি সময়তে উতলি পৰি যায় আৰু এইফালে শুই আছে আমাৰ পোহৰ ধুনীয়াকৈ এই শুই থাকোঁতে মই ভাবিছোঁ পটাপট কামখিনি কৰি লওঁ বুলি আকৌ পাকঘৰটোতে কিবাকিবি কৰি আহিলোঁ মানে কি কাপোৰ কেইটামানো ধুই আছোঁ যিহেতু সি শুই আছে আৰু এনেকুৱা হয় যিসকল মানে নিয়ম আদাৰ মোৰ যেনেকৈ এতিয়া পোহৰৰ এবছৰ হৈছে বহুত বেছি বডিত বহুত বেছি চেঞ্জেছ আহি যায় আমাৰ যোনটো মই নিজে ফিল কৰি আছোঁ মোৰ মানে তেনেকুৱা ধৰণৰ বিষ হোৱা নাছিলে বা তেনেকুৱা লগা নাছিলে ঘপকৈ গাটো দুৰ্বল নিচিনা লাগে কেতিয়াবা বা ফিডিং কৰাই থাকোঁ মানে পটককৈ ভাগৰ নিচিনা লাগে স্পণ্ডেলাইটিছটোতো মোক ক'বই নালাগে এইকেইদিন পূৰা মূৰঘূৰণি হৈ আছে পোহৰক দাঙি মেলি থকা আৰু লগতে ঘৰৰ কাম সেইটো মানে প্ৰত্যেকৰে হয় অকল মোৰ বুলি নহয় আৰু নিজক আমি টাইম দিব লাগে আচলতে এইখিনি সময়ত যেনেকৈ নহওক নিজৰ কেয়াৰ কৰিব লাগে খোৱা বোৱাৰ পৰা স্কিনৰ পৰা গোটেইখিনি এতিয়া মোৰ চুলি চাওক সেইদিনা দেখুৱাইছোঁ আপোনালোকক মানে মিনি ব্লগত চুলি মই কাটি একদম বেছি বেয়া পাওঁ মানে বহুত বেয়া পাওঁ মোৰ চুলিখিনি দীঘল হৈ থাকিলে সদায় ভাল লাগে কিন্তু ইমানেই সৰিছে মানে উপায় নাই মই চুলি কাটিবলগীয়া হ'ল আৰু এতিয়া কাটিও কি হৈছে সৰিয়ে আছে তথাপিও মানে দীঘলতকৈ অলপ কম সৰিছে অলপ কেয়াৰ ল'বলৈ মানে ট্ৰাই কৰিছোঁ আৰু দীঘল চুলিখিনিতকৈ চুটিখিনি অলপ যত্ন ল'বলৈ আচলতে ভাল হয় লগতে মোৰ এয়া অকণমান পিগমেণ্টেশ্যনৰ প্ৰব্লেমো হৈ গৈছে আৰু আমাৰ আচলতে কি হয় নিজক টাইম দিয়া নহয়
তো আজি মই অকণমান মোৰ স্কিনখনৰ কাৰণে কিবা লগাওঁ ভাবিছোঁ মই মানে অলপ টাইম পালে কেনেকৈ কৰোঁ আপোনালোককো ভাবিলোঁ যিসকলে ভিডিঅ' চাই কাৰোবাৰতো অকণমান হেল্প হৈ যাব এয়া মই লৈছোঁ দৈ সৰু চামুচেৰে দুই চামুচ দৈখিনি একদম ভালকৈ প্ৰথমে ধুনীয়াকৈ মিক্স কৰি ল'ম আৰু মিক্স হোৱাৰ পাছত এয়া গোলাপজলো মই সেই দৈ সমানে দুচামুচ দিম বহুত বেছি দিব নালাগে দি লৈ আমি ধুনীয়াকৈ মিক্স কৰি ল'লোঁ আৰু একো নাই এতিয়া মই এইখিনি মোৰ মুখত এপ্লাই কৰিম ধুনীয়াকৈ ধুনীয়াকৈ মিক্স কৰিলোঁ আৰু ব্ৰাছৰ সহায়ত মই মোৰ মুখত ধুনীয়াকৈ লগাই ল'ম এইখিনি মোৰ ধুনীয়াকৈ লগাই হৈ গ'ল এতিয়া শুকোৱালৈকে মই থৈ দিম আৰু এইখিনি যেতিয়ালৈকে শুকাই মই ভাবিছোঁ কিবা এটা খাই লওঁ সেইটো আপোনালোকক দেখুৱাই দিওঁ ৰ'ব দৈ লৈছোঁ আৰু দৈত মই ধুনীয়াকৈ কাটি লৈছোঁ এয়া তিয়ঁহ আচলতে মুখত লগালে নহ'ব আমি আচলতে ভাল বস্তুবোৰ খাবও লাগিব সেইটো কাৰণে মই এয়া লৈছোঁ দেখুৱাইছোঁ আপোনালোকক দৈ ইয়াতে মই তিয়ঁহ কাটি লৈছোঁ আৰু অকণমান মিঠা হ'বলৈ মই ইয়াতে অলপ বহুত বেছি নহয় সানি দি দিম মৌজোল বহুত বেছিকৈ নাই দিয়া অলপমান দিম আৰু অকণমান দিম মই এয়া ব্লেক চল্ট ক'লা নিমখ আৰু এইখিনি হেল্ডিও হয় আৰু লগতে টেষ্টিও হয় আপোনালোকে খাই চাবচোন ইয়াতে বিট দিব পাৰে টুকমা আপোনালোকে তিয়াই থ'লে দিব পাৰে মই বিট চিট কাটি খাওঁ কিন্তু এতিয়া মন জনাই আৰু পিঁয়াজ কাটি খায়ো বহুত বেছি টেষ্টি লাগে খালি এতিয়া মই পিঁয়াজ নাখাওঁ মুখখন এতিয়া ধুলোঁ মানে আপোনালোকে দেখিছেনে যোনটো ফ্ৰেছ লাগিছে নহয় মুখখন স্কিনখন মোৰ নিজৰ আৰু চুবলৈ ইমান বেছি ছফ্ট লাগে লগোৱাৰ পাছত মানে নিজৰ কেয়াৰ লোৱা ইমানেই কম হয় যেতিয়া কৰোঁ মনটো মানে মনটো বহুত বেছি ভাল লাগে স্কিনত যিয়ে হৈছে মনটো বহুত বেছি ভাল লাগে মানে অকণমান নিজৰ কাৰণে যে কিবা কৰিলোঁ সেইটো কাৰণে নিজক আমি টাইম দিব লাগে একচুৱেলি পোহৰ শুই আছে গতিকে মই ভিডিঅ'টো বনাওঁতে কথাবোৰ জোৰকৈ ক'ব পৰা নাছিলোঁ দেখিছে নহয় পিছলৈ ঘূৰি ঘূৰি চাই থাকিব লগা হৈছে সেইটো কাৰণে এতিয়া মই মানে বেকগ্ৰাউণ্ডত ভইচটো দিব লগা হ'ল গোলাপ জল মানে মুখৰ কাৰণে মই বেষ্ট টনাৰ বুলি ক'ম আপোনালোকে একমাহ গোলাপ জল ইউজ কৰি চাব আৰু মানে বেলেগ টনাৰ লগাই চাব আপোনালোকে ডিফাৰেঞ্চটো নিজেই গম পাব বহুত বেছি ভাল হয় মোৰ অৱশ্যে বহুত লগোৱা নহয় কিন্তু মই যেতিয়া লগাইছিলোঁ বা যেতিয়া লগাই থাকোঁ মই নিজে ফিল কৰোঁ সেই বস্তুটো বহুতে কি কৰে গোলাপ জল লগালে জানেই বাৰু তথাপিও কিছুমানে ঘঁহি দিয়ে হাতখনেৰে কিন্তু ঘঁহি দিব নালাগে জোৰ জোৰকৈ কটনেৰে লগালেও ঘঁহি দিব নালাগে নহ'লে মুখত যদি ক'ৰবাত কিবা মানে হেৰি থাকে দুখ পোৱা থাকে বা কিবা পিম্পলছ থাকে তেতিয়াহ'লে বহুত বেছিকৈ ধৰে চেকচেকে আৰু এনেও টনাৰটো আমি ঘঁহি লগাবই নালাগে মুখত ধুনীয়াকৈ মই এইখিনি শুকাবলৈ দিছোঁ মই যোনটো ৰেগুলাৰ মোৰ স্কিনখন ইমান ভাল নহয় বাৰু তথাপিও মই যিখিনি সদায় ইউজ কৰি থাকোঁ লগাই থাকোঁ সেয়াহে আপোনালোকক অকণমান দেখুৱাই দিছোঁ প্ৰথমে মই এয়া টনাৰৰ নিচিনাকৈ গোলাপ জল ইউজ কৰিলোঁ আৰু তাৰপাছত মই এইটো চিৰাম ইউজ কৰি আছোঁ আপোনালোকক দেখুৱাই দিছোঁ বাৰু এইটো দেখিছে নহয় এইটো ইউজ কৰি আছোঁ আৰু এইটো লগায়ো মই একচুৱেলি চিৰাম ফাৰ্ষ্ট হয় মোৰ এইটো মই আগতে লগোৱা নাছিলোঁ ভণ্টিয়ে মানে এইটো লগাবলৈ ক'লে আৰু তাই কৰাৰ পাছতে মই লগালোঁ আমি মানে কি মই মুখত বহুত বেছি একো লগাই নাথাকোঁ মানে ক্ৰীম লগাবই লাগিব পাউডাৰ লগাবই লাগিব এনেকুৱা নহয় কিন্তু এতিয়া নিজে ফিল কৰিছোঁ যদি আমি নলগাওঁ আমাৰ স্কিনটো বহুত বেছি বেয়া হৈ হৈ গৈ থাকে আমি পটককৈ অনুভৱ নকৰোঁ কিন্তু লাহে লাহে স্কিনটো বহুত বেছি বেয়া হয় সেইটো কাৰণে আমি যোনখিনি আমাৰ মানে মুখৰ কাৰণে নেচেচেৰী যোনখিনি প্ৰডাক্ট হয় ধৰক যেনেকৈ ওলাই গ'লে ছানস্ক্ৰীমটো বা গৰমত ছানস্ক্ৰীমটো লগাব লাগে ময়শ্চাৰাইজাৰ লগাব লাগে এতিয়া টনাৰটো বহুত বেছি আৰু মই ছানস্ক্ৰীম ইউজ কৰোঁ এই জবেজৰ মই ক্ৰীমো তাৰে জবেজৰে লওঁ আৰু ছানস্ক্ৰীমটো মই জবেজৰে লওঁ এইকেইটা মোৰ ময়শ্চাৰাইজাৰ আৰু ছানস্ক্ৰীম
ৰেডি হৈ আহিলোঁ। ৰেডি মানে কি আৰু, মুখখন অকণমান ঘঁহি পিহি আহিলোঁ আৰু কিবা কিবি। আচলতে পোহৰ কাপোৰ এখিনি ধুই আছোঁ, পোহৰ শুই থাকোঁতে কাপোৰখিনি যদি মেলি ললওঁ তেতিয়াহ'লে ৰ'দটো নাই, এইকেইদিন বৰষুণ নিচিনা হৈ আছে আৰু মোৰ বৰষুণতকৈ ৰ'দ দিলেই ভাল লাগে। বৰষুণ দিলে আমনি লাগি যায়, মানে একদম ডাৱৰীয়া কাপোৰ কানি নুশুকে, সৰু ল'ৰা ছোৱালী কিমান কাপোৰ ওলায়, গতিকে মানে তাক নুঠাকে সি শুই থাকোঁতে যাতে মই কামখিনি শেষ কৰি ল'ব পাৰোঁ সেইটো ভাবি আছোঁ। কাপোৰ মেলিব নাপাওঁতে পোহৰ উঠিলে তাক এনেকৈ ৱাকাৰত দি, অৱশ্যে ককাকো আহিছিলে, সেয়া কাপোৰখিনি মেলি ল'লোঁ। অকণমান সময় খুৰাক ৰৈ দিবলৈ ক'লোঁ, খুৰাই ৰৈ থাকোঁতে মই পটাপট কাপোৰবোৰ মেলি ল'লোঁ আৰু তাক পানী দিছোঁ। এয়া পানী খাই আছে। পানী খাইছা? পানী খাইছা? গুড বয়। দেখিলে কাপোৰ মেলিব লওঁতে সি উঠিলে, তাক একদম চাফ চিকুণ কৰি ড্ৰেছ চেঞ্জ কৰি লৈ এয়া ধুনীয়াকৈ বহি আছে। আৰু এতিয়া আমি ইমান মাম খাম দিদি, হাঁহি দেখাই দি। এয়া পোহৰ আৰু এয়া হৈ গ'ল মামাম। খাই বৈ উঠি এতিয়া একদম ধুনীয়াকৈ বায়েকহঁতৰ লগত খেলি আছে। জোলনাখন যে আনি লগাই দিলোঁ, জোলনাখন অৱশ্যে ভালেই পায় কিন্তু বহুত সময়লৈকে খেলি নাথাকে, অলপ সময় খেলে। এনেকৈ মানে কোনোবাই খেলাই থাকিব লাগে তেতিয়া সি ধুনীয়াকৈ খেলি থাকে। কোনোবাই মানে সেই বুলি মই বা মায়ে আমি যদি খেলাই থাকোঁ সি আমনি কৰে, এনেকৈ বায়েকহঁতে খেলাই থাকিব লাগিব, মানে তাৰ লগত খেলিছে বুলি ভাবে নেকি তেতিয়া সি অলপ সময়লৈকে খেলে। আৰু এইফালে ওলাই আহিছিলোঁ ৰাস্তালৈ, খুৰাই মাছ ধৰি আছে, ৰ'ব আপোনালোকক দেখুৱাওঁ। ওচৰতে খুৰাহঁতৰ ঘৰলৈ গৈছিলোঁ, যিহেতু অফাৰ চলি আছে পূজাৰ, এতিয়া খুৰাহঁতে কিবা বস্তু এটা আনিলে পাৰ্টি খাম বুলি গৈছিলোঁ। আৰু পাৰ্টি খাই ওলাওঁতে এতিয়া বৰষুণ দি আছে, নলাবোৰ একদম পানী সোঁত বলিছে, তাতে মাছ চবেই জাল পাতিছে, তাৰপিছত এনেকুৱা চেপা পাতিছে, মোৰ কেইটামান ধৰি আনিলোঁ, ৰ'ব আপোনালোকক দেখুৱাওঁ। এয়া এই বস্তুটো মোৰ একদম নষ্টালজিক খৰে, মানে আমি সৰুতে একদম এনেকৈ মাছ ধৰোঁ, ৰাতি ভেচেলি মাছ, খলিহনা মাছ এইবোৰ, আৰু যোনকেইজনী ধুনীয়া লাগে, মানে ভেচেলি আৰু খলিহনা কালাৰবোৰ বহুত ধুনীয়া থাকে নহয়, যোনকেইজনী ভাল লাগে এনেকৈ বটলত সজাই থৈ দিওঁ। আজি সেই ধৰি আনি তেনেকৈ আকৌ বটলত সজাই থৈছোঁ, পোহৰক দেখুৱাইছোঁ। এইবোৰ হৈছে আমাৰ মেমৰি। চাগে পোহৰৰ সৈতে ডাঙৰ হৈ এনেকৈ মাছ ধৰি বটলত সজাব, থ'ব, ঘাঁহ দি এইবোৰ নহ'বই, হয়নে? এইটো এইটো দিয়া দিয়া, কোৱা মাছটোক, আহ আহ ফিছ, আহ আহ কোৱা ফিছ, আহ আহ কোৱা মাছ, আহ এইটো আহ আহ কোৱা মাছ মাতা, আহ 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 মাছ, আহ আহ কৈ দিয়া, আহ আহ কৈ দিয়া। পুৱৰহে জলপান খালে আৰু মই এতিয়া খাবলৈ লৈছোঁ, অকণমান পাস্তা বনাই আনিছোঁ। এয়া মোৰ কেমেৰা চাই চাই হাঁহি আছে। চুচু কৰিছা তুমি? চুচু কৰিছা নেকি তুমি? চাওঁ, হে ভগৱান, কিমান চুচু নকওঁ, এতিয়া চুচু কৰিছিলা তুমি। আৰু অথনি আপোনালোকক ক'লোঁ কিন্তু আচল বস্তুটো দেখুৱাই হোৱা নাই, এইটো ইলেক্ট্ৰিক কেটল মই যে কৈছিলোঁ ডি আই ৱাই কৰিছোঁ বুলি দেখুৱাম, এইটো চাওকচোন। এই চবৰে ঘৰত থাকেই আচলতে, এনেকুৱাবোৰ খুব বেছি বেয়া হয়, মানে গৰম পানী কৰোঁ। আমাৰ ঘৰতো দুটা আছে, এইটো মই এটা কালাৰ কৰিলোঁ আৰু এটা কৰিবলৈ আছে, একদম দেখিবলৈ ইমান মৰম লাগিছে নহয়, মই ভাবিলোঁ সেইটো কাৰণে কৰিলোঁ যেতিয়া আপোনালোককো দেখুৱাওঁ বুলি। ইয়াতে মই ধুনীয়াকৈ ফুল ৰুই দিম, আপোনালোকে আৰ্টিফিচিয়েল ফ্লাৱাৰো সজাব পাৰে, বা এইটোতো ষ্টীলৰ হয় ভিতৰখন, গতিকে মাটি ভৰাই ধুনীয়াকৈ মানে টাবৰ নিচিনাকৈ ইউজ কৰিব পাৰে। ইয়াতে মই ফুল ৰুই দিম ধুনীয়াকৈ, তেতিয়া বাৰু আপোনালোকক আকৌ দেখুৱাম কি। আজিৰ ভিডিঅ'টো এইফালে পোহৰে, অ' পোহৰে, অঁ এইটো নকবা নকবা, এইটো থৈ দিওঁ, এইটো থৈ দিওঁ দিয়া, এইটো লোৱা, তোমাৰ টেডি লোৱা, খেলি আছে সি। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰি দিছোঁ, আশা কৰিছোঁ আপোনালোকক কিবা হ'লেও অকণমান ভিডিঅ'টো দেখুৱাব পাৰিলোঁ বুলি। পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত, বাই বাই, থেংক ইউ, টাটা কৈ দিয়া, অঁ পোহৰ টাটা কোৱা, টাটা কৈ দিয়া, টাটা উমা দি দিয়া।
মা টাটা।